Oke, guys, finally আমি শুটিং কৰিব লাগিছো। হেতি আমি চাওক আপোনালোকে এই খোজ কাঢ়ি আছে আৰু তাৰ পিছত আমাৰ ডিৰেক্টৰ আগে গৈ আছে। মই সকলো দেখুৱাম। তাৰ পিছত এতিয়া স্ক্ৰিপ্টখিনি এতিয়া এটা গৈ দেখাবলৈ চেষ্টা কৰি আছো। চাই থাকক, আমি সকলোৱে গৈ আছো। তাৰপিছত এয়া চালিয়া জাষ্ট অনলি এটা স্ক্ৰিপ্টহে দেখুৱাব পাৰিলোঁ, বাকীবিলাক দেখুৱাব নোৱাৰিলোঁ। আৰু আফটাৰৰ লগত যিবিলাক মমেদাৰ এক্টিং আছে গোটেইবিলাক দেখুৱাই আছোঁ আপোনালোকে। চাই থাকক, ডিৰেক্টৰ ওপৰত আছে। গাইজ, মই যিটো গানত শ্বুটিং কৰিলোঁ সেইটো গানত চালি আছিল। মই স্ক্ৰিপ্টটো দেখুৱাব নোৱাৰিলোঁ কাৰণ মই এক্টিং কৰিছিলোঁ, কোনেও কৰা দেখুৱাব নোৱাৰিছিল। এতিয়া মই জাষ্ট এটা স্ক্ৰিপ্ট দেখুৱাবলৈ ট্ৰাই কৰিম। জাষ্ট বাকী এটা স্ক্ৰিপ্ট আছে, সেয়ে মই দেখাই দি আছোঁ। চাওকে চানি এক্টিং হৈ আছে। এতিয়া সুন্দৰীৰে ৰূপসীৰে আই নাকাচি আই এই গানত শ্বুটিং কৰিব এতিয়া আফটাৰ এণ্ড মমেদা কামিং চুন। আপোনালোকে চাব, বহুত ধুনীয়া হ'ব গানটো। এই আমাৰ হিৰোইন মমেদা, চাওক আপোনালোকে বহুত ধুনীয়া লাগিছে। আপোনালোকে চাব, ভিডিঅ'টো আহি আছে অতি সোনকালে। সকলোৱে ছাবস্ক্রাইব কৰক চেনেলটো, তেন্তেহে আমি আৰু ধুনীয়া ধুনীয়া ভিডিঅ' দিবলৈ মানে উৎসাহ পাম। আৰু আহি আছে ফাৰ্নামিজ কোম্পানী ইউটিউব চেনেলত, সকলোৱে ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো চাব, বহুত ধুনীয়া।